কৰোনা মহামাৰীৰ কবলত দীৰ্ঘদিনীয়া লকডাউনৰ ফলত ছাত্ৰ ছাত্ৰীসকলে আনুষ্ঠানিক শিক্ষা গ্ৰহণৰ পৰা বঞ্চিত হ'ব লগা হৈছে আৰু এনে এটা প্ৰতিকূল পৰিৱেশত ছাত্ৰ ছাত্ৰীসকলক সহায় কৰিবৰ কাৰণে বিভিন্ন সমাজসেৱী সংগঠন ছাত্ৰ সন্থা আৰু অসমৰ যিসকল উদ্যোগী সংস্থা বা সন্থা ইত্যাদি আছে প্ৰত্যেকেই তেওঁলোকে নিজাববীয়াকৈ কিছুমান পদক্ষেপ গ্ৰহণ কৰিছে পাঠদান চলাই আহিছে আমি আজি ক্লাছ 9ৰ নৱম শ্ৰেণীৰ এটা কবিতা ইংৰাজী কবিতা দ্য লেক আই উইল লাভ ইজ ফ্ৰী দ্য লেক আই উইল লাভ ইজ ফ্ৰী নামৰ কবিতাটো আমি আলোচনা কৰিম আলোচনা কৰাৰ লগে লগে তাত থকা প্ৰশ্নখিনি আমি যথাযথভাৱে যিমানখিনি চেষ্টা কৰিম যাতে ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষাৰ সময়ত এই প্ৰশ্নখিনিয়ে যথেষ্ট সহায় তেওঁলোকক কৰিব ক্লাছ 9ৰ দ্য লেক আই উইল লাভ ইজ ফ্ৰী নৱম শ্ৰেণীৰ কবিতাৰ দ্য লেক আই উইল লাভ ইজ ফ্ৰী কবিতাটো আমি আগতে অলপ আলোচনা কৰিছোঁ আৰু এই কবিতাটোৰ প্ৰথম স্তৱকটো হৈছে I will rise and go now and go to Innisfree and a small cabin built there of clay and wattles made 9 bin rows will I have there a hide for a honeybee and live alone in the beloved glade এই কবিতাটোৰ গোটেই কবিতাটোত কবিয়ে this poem explores the poet's longing for কবিজনৰ এটা ইচ্ছা প্ৰবল ইচ্ছা to go to Innisfree তেওঁ ইনিছফ্ৰীলৈ যোৱাৰ এটা প্ৰবল ইচ্ছা আছে where the poet spent a lot of time কবিয়ে তাত বহুদিন কটাইছে Innisfree নামৰ ঠাইডোখৰত বহুদিন কটাইছে he spent a lot of time in his boyhood ল'ৰালি কালত but now he is not in Innisfree তেওঁ যদিও Innisfreeত নাথাকে কিন্তু Innisfree যি স্মৃতি the memory of Innisfree always attract him মানে Innisfree যিটো তেওঁ অনুভূতি যি কল্পনা এই অনুভূতিয়ে তেওঁক সদায় আকৰ্ষণ কৰি আছে আৰু সেইকাৰণে তেওঁ কবিতাটো নিজে উল্লেখ কৰিছে I will arise and go now তেওঁ যাব he will arise উঠিব আৰু যাব and go to Innisfree তেওঁ যাব কলৈ where does the poet go the poet will go to Innisfree and a small cabin built there a clay and wattles made what will he make in Innisfree কবিয়ে Innisfreeলৈ যাব কি কৰিব what will he do কি কৰিব he will build a small cabin এটা সৰু ঘৰ বনাব ঘৰটো কেনেকৈ of clay and wattles made বোকা মাটি আৰু বনৰীয়া উদ্ভিদেৰে বেৰ দি বোকা মাটিৰে লিপি এটা সৰু আতুমটোকাৰী ঘৰ বনাব Next 9 bin rows will I have there তাত গৈ তেওঁ কি কৰিব what will he do there he will plant 9 rows of beans 9 হাৰি বিন গছ তেওঁ তাত লগাব a hive for the honeybee he will keep a hive তেওঁ এটা বাহ ৰাখিব for the honeybee মৌমাখিৰ কাৰণে এটা বাহ ৰাখিব and live alone in the beloved glade if he will get chance যদি he তেওঁ সুযোগ পায় তেতিয়া হলে he will arise and go to Innisfree and if he get chance যদি সুযোগ পায় he live alone in the beloved glade তেওঁ Innisfreeলৈ গৈ অকলশৰে বাস কৰিব he will live alone অকলশৰে বাস কৰিব in the beloved glade মৌমাখিৰ গুণগুণনিৰ মাজত
তাক অন্য একো শব্দ তেওঁ শুনিবলৈ নাপায়, কেৱল মৌ-মাখিৰ গুণগুণনি। সেই শব্দৰ মাজতে তেওঁ অকলশৰে তাত বাস কৰিম বুলি তেওঁ মনতে ভাবিছে, আৰু যদিহে তেওঁ সেই সুযোগটো পায় নিশ্চয় তেওঁ তালৈ যাব। এই কথাটো হ'ল ইয়াৰ গোটেই কথাখিনিত এটা নষ্টালজিয়া জড়িত হৈ আছে, কবিৰ অতীত জীৱনৰ কথা জড়িত হৈ আছে, আৰু আমাৰ প্ৰত্যেক মানুহৰে আমি প্ৰত্যেকে আমাৰ অতীতটোক আমি যেতিয়া ঘূৰি চাওঁ, অতীতটোক আমি সদায় অতি মধুৰ যেন দেখিবলৈ পাওঁ, আৰু সেই সোণালী মধুৰ অতীতলৈকে আমি সদায় ঘূৰি যাব বিচাৰোঁ। কবিও তেওঁ সেই সোণালী অতীতক স্মৰণ কৰিছে, তেওঁ স্মৃতি জাগ্ৰত হৈ আছে, আৰু সেই স্মৃতি তেওঁ সদায় তেওঁক আকৰ্ষণ কৰি আছে। তেওঁ ভাবিছে তেওঁ যদি উঠে, সাৰ পাই উঠি তেওঁ লগে লগে ইনিছফ্ৰীলৈ যাব, তাত গৈ তেওঁ কি কৰিব সেইখিনি তেওঁ কল্পনাৰে প্ৰকাশ কৰিছে। এতিয়া আমি জানিব লাগিব ৱাটলছ, হোৱাট ইজ দ্য মিনিং অফ ৱাটলছ। ৱাটলছ মানে কি? আমি কিতাপখনৰ তলত গ্লছাৰী যিটো শব্দ অৰ্থ ভকেবুলাৰী থাকে তাত আমি দেখিবলৈ পাম ৱাটলছ মানে টুইষ্টেড ষ্টিক্স। টুইষ্টেড ষ্টিক্স, ভাঁজ লগা বনৰীয়া উদ্ভিদ, যিবিলাকৰ যোগেদি আমি কিছুমান উই কেন মেক ফেন্সিং তৈয়াৰ কৰিব পাৰোঁ, বেৰ বনাব পাৰোঁ, ৱাল বনাব পাৰোঁ ইত্যাদিবিলাক, সেইবিলাককে ৱাটলছ বুলি কোৱা হয়। গ্লেড মানে অপেন স্পেচ, মুকলি ঠাই, গ্লেড। দ্য পয়েট উইল লিভ এলোন ইন দ্য বিলাউড গ্লেড। মৌ-মাখি গুণগুণাই থকা এডোখৰ পৰিষ্কাৰ মুকলি ঠাইত তেওঁ বাস কৰিম বুলি কৈছে। নাও হিয়াৰ ইজ চাম কুৱেশ্যনছ, কিছুমান প্ৰশ্ন ইয়াতে আমি উলিয়াই ল'ব পাৰোঁ। কুৱেশ্যনকেইটা হ'ব, I will arise and go now and go to Innisfree. Where does the poet go? Where does the poet go? আমি এই প্ৰেগাপটোৰ পৰা কিছুমান স্তৱকটোৰ পৰা কিছুমান প্ৰশ্ন উলিয়াই ল'ব পাৰোঁ আলোচনা কৰিবৰ কাৰণে। নম্বৰ 1, where does the poet go? Where does the poet go? Next question, what will he build there? What will he build there? Number 3, what will have there for him? What will have there for him? Next, number 4, where does the poet wish to live? Where does the poet want to go? Where does the poet want to go? Number 1, प्रथम question is where does the poet want to go? In this stanza we can see that the poet will go to Innisfree. The answer is the poet wants to go to Innisfree.
Next, what will he build there? তাতে কি বনাব কি নিৰ্মাণ কৰিব আমি কবিতাটোৰ পৰা আমি দেখিবলৈ পাইছো the poet will build a small cabin of clay and wattles made. Number 3, what will have there for him? What will have there for him? তাৰ কাৰণে তাত তেওঁ কি থাকিব he will plant 9 rows of beans. নহৰে বিন গছ লগাব what will he keep there? তাত তেওঁ কি ৰাখিব এইটো এটা কোৱেশ্চন হ'ব what will he keep there? He will keep a hive এটা মৌ বাহ ৰাখিব for the honey bee মৌ মাখিৰ কাৰণে where does the poet wish to go? তেওঁ ক'ত যাব ক'ত বাস কৰিব ক'ত বাস কৰিবলৈ তেওঁ ইচ্ছা কৰিছে where does the poet wish to live? The poet wish to live in spring. He will live alone in the bee loud glade. Buzzing sound of the bee মৌ মাখিৰ গুণগুণনিৰ মাজত তেওঁ অকলশৰে বাস কৰিম বুলি ইচ্ছা কৰিছে এই কুৱেশ্যন কেইটা আমি উত্তৰ লিখিবৰ কাৰণে চেষ্টা কৰিব লাগিব আৰু এনে ধৰণৰ কিছুমান কুৱেশ্যন আছে যিবিলাক আমি পৰীক্ষাত অহাৰ উপৰিও নিজে কিছুমান প্ৰশ্ন উত্তৰ কবিতাটোৰ পৰা উলিয়াই কিছুমান প্ৰশ্ন উলিয়াই আমি কৰিবলৈ যত্ন কৰিলে নিশ্চয় কবিতাটো বুজি পোৱাত আমাৰ সহায় হ'ব দি লেক আইভল ইন হিষ্ট্ৰীৰ ছেকেণ্ড ষ্টেঞ্জাটো আমি আলোচনা কৰিম প্ৰথমতে মই পঢ়ি দিছোঁ and I shall have some peace there for peace comes dropping slow dropping from the veils of the morning to where the cricket sings the midnights all a glimmer and noon a purple glow and evening full of the linnet's wings এই কবিতাটো আমি আগতে আলোচনা কৰিছিলোঁ ইটস এ মিউজিক্যাল পোয়েম ইয়াৰ এটা সাংগীতিক ধ্বনি আমি শুনিবলৈ পাওঁ ইয়াত কবিয়ে ইনিস্ট্ৰি নামৰ জেগাডোখৰত ঠাইডোখৰত তেওঁ য'ত লৰালি কালত তেওঁ অতিবাহিত কৰিছিল লৰালি কালটো সেই ঠাইডোখৰ তেওঁ এতিয়াও ভৱিষ্যতৰ বহু পিছলৈকে তেওঁ স্মৃতিটো সজীৱ হৈ আছে আৰু তাৰ স্মৃতি তেওঁ ৰোমন্থন কৰি সদায় সেই ঠাইডোখৰলৈ যোৱাৰ পোষকতা কৰে আৰু সেই ঠাইডোখৰত কি থাকে কি আছে কি কাৰণে তেওঁ আকৰ্ষিত হৈ আছে সেই বিষয়ে আলোচনা কৰিছে আৰু কবিয়ে উল্লেখ কৰিছে and I shall have some peace there. The second stanza, the poet expresses his feelings that he will have some peace in his free. Why? Because there are so many sources there. There are so many sources of peace. So he want to go to the industry to take the peace, to make him peaceful. I shall have some peace there, for peace comes dropping slow. তেওঁ উল্লেখ কৰিছে কবিয়ে উল্লেখ কৰিছে পিচটো কেনেকৈ আহে শান্তি কেনেকৈ আহে peace comes slowly and gradually. শান্তিটো লাহে লাহে ক্ৰমান্বয়ে আহে ইনস্পিৰিট যি শান্তি প্ৰৱৰ্তি আছে সেই শান্তিটো লাহে লাহে আৰু ক্ৰমান্বয়ে comes slowly and gradually. কুঁৱলীৰ টোপালবিলাকৰ দৰে এটুপকৈ বৰষুণৰ দৰে হুৰাহুৰে তাত শান্তি নাহে dropping from the veils of the morning to where the cricket sings. Dropping from the veils means আলোচনা কৰিম আমি veils মানে কি আমি যেটো উৰণি বুলি কওঁ ৰাতিপুৱাৰ উৰণি গুছাই ৰাতিপুৱাটো স্বাভাৱিকতে ৰাতিপুৱা সময়খিনি অলপ কুঁৱলী হনা হৈ অলপ ডাৱৰীয়া বা ডাৱৰ থকা নিচিনা লাগে ক্লাউডি লাগে সেই কাৰণে এই ভেইল শব্দটো ইয়াত ইউজ কৰা হৈছে মানে ৰাতিপুৱা কুঁৱলীয়ে আকাশখন ঢাকি ৰাখে
এই কুঁৱলীৰ আৰ ফালে কুঁৱলীৰ আচ্ছাদন ফালে ৰাতিপুৱা সময়ছোৱাত তাত শান্তি বিচাৰি পোৱা যায় the poet will find peace there in the morning when he will go he feels some peace in the morning the scene of the morning যেতিয়া মৰ্নিং ৰাতিপুৱাৰ কুঁৱলীৰ আচ্ছাদন ফালি ৰাতিপুৱাটোৱে মুকলি হয় উন্মোচিত হয় সেই উন্মোচিত হোৱাৰ ৰাতিপুৱাটো লাহে লাহে এটুপ এটুপকৈ তাত শান্তি আহে কবি সেইকাৰণে ইনিস্পিৰি লৈ গ'লে সেই শান্তিটো তেওঁ বিচাৰিব he will get the peace there next line the midnight's all a glimmer and noon a purple glow and evening full of the linnet's wings the midnight's all a glimmer গোটেই মাছ জাতি বিলাক মাছ দেখা বিলাক midnight's all a glimmer উজ্জ্বল in a spirit মাছ জাতি বিলাকো উজ্জ্বল হৈ থাকে and noon a purple glow দুপৰীয়া কিনিও খুব সুন্দৰ উজ্জ্বলতা বিৰাজমান and evening full of the linnet's wings গধূলি আবেলি সময়খিনিত লিনেটছ চৰাই পাখিৰ ধপধপনিৰে পৰিপূৰ্ণ হৈ থাকে এই গোটেইখিনি কবিয়ে এটা সৌন্দৰ্য বিচাৰি পাইছে আৰু যিটো সৌন্দৰ্যত তেওঁ শান্তি বিচাৰি পায় he was attracted by this scene he sees and hears everything there he sees the mornings and he sees the midnights and noon and hear the cricket sings he hears the cricket sings and sees mornings midnights noon and evening তেওঁ তাত ৰাতিপুৱা সময়ত ক্ৰিকেটবিলাকে যি গান গায় সেই গানৰ শব্দ তেওঁ শুনিবলৈ পায় তাৰ পাছত তেওঁ মাজৰাতি উজ্জ্বলতা দুপৰীয়াৰ উজ্জ্বলতাৰ যি সৌন্দৰ্য আৰু গধূলিৰ লিনেট চৰাইৰ দেউকাৰ ধপধপনি এইবিলাক তেওঁ তাত দেখিবলৈ পায় আৰু তাৰ এইবিলাক দেখি চাই তেওঁ শান্তি অনুভৱ কৰে he feels peace সেকেন্ড ষ্টেণ্ডাৰ্ডৰ মোটামুটি কথা এইখিনি এতিয়া এই কথাত এই গোটেই বস্তুটোৰ সামাৰিটো হৈছে in the second stanza the poet finds some sources in his free he finds some sources in his free the poet feels that peace comes slowly and gradually he feels the peace comes slowly and gradually in his free in the morning the sky is cloudy ৰাতিপুৱাৰ ভাগত আকাশ প্ৰায় ডাৱৰীয়া নিচিনা হৈ থাকে the views are not clear দৃশ্যবিলাক পৰিষ্কাৰ হৈ নাথাকে স্পষ্টকৈ দেখিবলৈ পোৱা নাযায় as if the morning has worn a veil ৰাতিপুৱা বিলাকে যেন তাত এখন উৰণি লৈ থাকে কবিৰ কল্পনা ৰাতিপুৱা বিলাক তেওঁ দেখিবলৈ পায় যেন উৰণিৰে ঢাকি আছে ৰাতিপুৱাৰ আকাশখন looking this scene make him peaceful এই গোটেই দৃশ্যবিলাক চাই তেওঁ শান্তি অনুভৱ কৰে when the cricket sings that sound bring him peace he hears the sound of cricket means like some insects grasshoppers when the cricket sings he feels happy he feels peace when he will see the stars at midnight the sign will give him peace
The poet says, the midnight's all a glimmer. তাত মাজৰাতিবিলাক খুব উজ্জ্বল এই উজ্জ্বলতাই তেওঁলৈ শান্তি আনে This shining stars at night gives him pleasure and comes peace to him and noon a purple glow তাত দুপৰীয়াবিলাক অতি উজ্জ্বল purple glow purplish during the evening when the linnets flying in the sky then he will feel peace during the evening সাধাৰণতে গধূলি সময়ছোৱাত আবেলি সময়ছোৱাত চৰাইবিলাক বাহলৈ আহে আৰু লিনেট চৰাইবিলাক ঠিক যেতিয়া বাহলৈ ঘূৰি আহে উৰি আহে সেই দৃশ্যটোৱে তেওঁৰ মনলৈ শান্তি আনে The scene of linnets flying in the evening sky he feels peace এই স্তবকটোৰ অৰ্থটো হৈছে এইটো আমি যিখিনি কবিয়ে বৰ্ণনা কৰিছে ঠিক তেনেকৈ তেওঁ ইনিস্প্ৰিলৈ গলে যদি তেওঁ ইনিস্প্ৰিলৈ যায় if he goes to Innisfree he will see the mornings midnights noon and hears the cricket songs and the linnets wings তেওঁ তালৈ গলে কিছুমান দৃশ্য মনোমোহা দৃশ্য প্ৰাকৃতিক সৌন্দৰ্য তেওঁ উপভোগ কৰাৰ লগতে তেওঁ তাত শান্তি অনুভৱ কৰিবলৈ সুবিধা পাব যে কথা হৈছে আমি এই স্তবকটোত কেইটামান আমি শিকিবলগীয়া শব্দ আছে and I shall have some peace there for peace comes dropping from veils আমি জানিব লাগিব veils মানে কি the morning to where the cricket sings the midnights all glimmer midnights glimmer means what noon a purple glow linet চৰাই বুলি কৈছো কি চৰাই linet to cricket আমি ক্ৰিকেটৰ মিনিংটো আমি জানিব লাগিব কেইটামান শব্দ ইয়াত পাইছো veils cricket glimmer linnets আমি ইয়াৰ ইংলিছ অৰ্থটো কি হ'ব এই বিষয়ে আলোচনা কৰো মই বৰ্ডত লিখি দিছো write in English the meaning of the above word write in English the meaning of the above words veils cricket glimmer linnets veils means piece of material used to protect a piece of material used to protect face etc. আমি কিবা এটা ঢাকিবলৈ যিটো বিচাৰো আচলতে এটোকে ভেইলছ বুলি কোৱা হয় ঢাকি থোৱাটো ইয়াত আমি এটো এ পিস অফ মেটেৰিয়েলছ ইউজ টু প্ৰটেক্ট ফেস সাধাৰণতে আমি উৰণি যিটো ব্যৱহাৰ কৰোঁ সেই শব্দটো ব্যৱহাৰ কৰা হৈছে কিন্তু আমি আকাশৰ যিটো কুঁৱলী আচ্ছাদন কবিতাটো হেতুকে ভেইলছ বুলি ক'বলৈ বিচৰা হৈছে নেক্সট ক্ৰিকেট an insect related to grasshoppers
an insect related to grasshoppers, but short legs, but with shorter legs. এই ক্ৰিকেটবিলাক এবিধ পতংগ গ্ৰাছহপাৰ নিচিনা ফৰিঙৰ নিচিনা কিন্তু ইহঁতৰ ঠেংকেইটা অলপ চুটি ফৰিঙতকৈ ঠেংবোৰ অলপ চুটি হয় এইবিলাককে ক্ৰিকেট বুলি কোৱা হৈছে নেক্সট লিনেট আমি আৰু এটা শব্দ পাইছিলো লিনেট one kind of bird, a small brown and grey bird, a small brown and grey bird. A small brown and grey bird with short break. এটা ঠুট্টু ছুটি লিনেট চৰাইবিলাক এটি সাধাৰণতে যিবিলাক ঠাণ্ডা ঠাই তেনেকুৱাবিলাকত বাস কৰে আৰু ইহঁতৰ ডিঙিটো অলপ ছুটি ঠুট্টু অলপ ছুটি with short break. A small brown and grey bird with short break. Next, glimmer. Glimmer here, something which is shining. Something which is shining. Glimmer. এই শব্দকেইটা আমি জানিব লাগিব কাৰণ পৰীক্ষা দিয়ে লিখিবলৈ দিয়া হয় রাইট ইন ইংলিশ দ্য মিনিং অফ দ্য ফলোইং ওয়ার্ডস আমাৰ টেক্সট বুকৰ যেটো হেৰি গ্লোসাৰী পাৰ্ট গ্লোসাৰী থাকে আমাৰ লেসনটোৰ শেষত গ্লোসাৰী যেটো থাকে সেই গ্লোসাৰীত ইংলিশ মিনিং কিছুমান দিয়া থাকে সবৰে দিয়া নাথাকে সেইকাৰণে আমি কিছুমান শব্দৰ ইংলিশ মিনিংটো আমি উলিয়াই ল'ব লাগিব আৰু পৰীক্ষাত আহিলে লিখিব পাৰিব লাগিব Next, my third stanza to loi jabo bisarisu. Now we are going to discuss the third stanza of this poem. I am going to recite the few lines. I will arise and go now, for always night and day. I hear lake water lapping with low sounds by the shore. While I stand on the roadway or on the pavement's grey, I hear it in the deep heart's core. I will arise and go now for always night and day. Kobie koise teo all the time jodi teo somoy pai সকলো সময়তে teo in spirit হৈ যাব I hear lake water lapping with low sounds by the shore. তেওঁ হৰাই ঘূৰি থাকে সেই হ্ৰদটোৰ পানীখিনিয়ে পানীবোৰে পাৰত ঘহনি খোৱাৰ মৃদু শব্দ তেওঁ শুনিবলৈ পায় যেতিয়া তেওঁ ৰাস্তাত বা পেভমেণ্টত থিয় হৈ থাকে কোনোবা মহানগৰৰ ৰাস্তা বা পেভমেণ্টত থিয় হৈ থাকে তেতিয়াও তেওঁ এই হ্ৰদটোৰ পানীখিনিয়ে পাৰত মৃদুভাৱে ঠেকা খোৱাৰ যেটো শব্দ এই শব্দ তেওঁ শুনিবলৈ পায় I hear it in the deep heart's core এই শব্দটো তেওঁ হৃদয়ৰ গভীৰতম অংগত বা হৃদয়ৰ গভীৰতম কোণৰ পৰা তেওঁ এই শব্দটো প্ৰতিধ্বনি শুনিবলৈ পায় গোটেই ষ্টেঞ্জাটোৰ যেটো অৰ্থ বা সামাৰিটো ষ্টেঞ্জাটোৰ সামাৰিটো হৈছে যে কবিয়ে পুনৰ আগতে আৰম্ভ কৰিছিল তেওঁ যে I will arise and go now এতিয়া ইয়াতো তেওঁ কৈছে শেষৰ ষ্টেঞ্জাটোত
I will arise and go now for always night and day. The summary of this stanza is all the time the sound of lake waters striking the shore repeats his mind. All the time striking the lake water by the shore. He hears all the time, all day and nights. While I stand on the roadway or in the pavement's grey, I hear it in the deep heart's core. তেওঁ অনুভৱ কৰে তেওঁ কোনোবা মহানগৰত য'তে নাথাকক যদি ৰাস্তা বা তেওঁ কোনোবা পেভমেণ্টত থাকে তাতো তেওঁ সেই হ্ৰদটোৰ পানীবোৰে পাৰত ঠেকা খোৱাৰ যিটো মৃদু প্ৰতিশব্দ বা প্ৰতিধ্বনি তেওঁ শুনিবলৈ পায় সেই অনুৰণনটো তেওঁ হৃদয়ৰ নিভৃতত বাজি থাকে সেই কথাটোকে তেওঁ এই ষ্টেঞ্জাটোৰ যোগেদি প্ৰকাশ কৰিব বিচাৰিছে আমি কেইটামান ইয়াত শব্দ পাইছো I will arise and go down for always night and day. The meaning of this above words. Night and day. Night and day. All the time. Next, lapping sound. Striking and heart score. Heart score means the innermost part of the heart. It আমি শব্দ পাইছো night and day means all the time, lapping means striking, heart score means the innermost part of the heart. আমি বাক্যত কেনেকৈ ব্যৱহাৰ কৰিব how to use in these words in sentence we must know about the uses of this sentence, uses of these words. এতিয়া ইয়াৰ দুইটা স্তবকৰ পৰা দুইটা ষ্টেঞ্জাৰ পৰা সম্ভাব্য question kita discuss kori. Question verse number 1. What he hears and sees in his dream. What he sees and hears in his dream. What he sees and hears in his dream. In the second stanza, দ্বিতীয় স্তবকত আমি দেখিবলৈ পাওঁ যে কবিয়ে কিছুমান শব্দ শুনিছে আৰু কিছুমান দৃশ্য তেওঁ দেখিবলৈ পাইছে তেওঁ কি দৃশ্য দেখিবলৈ পাইছিল আৰু কি শব্দ শুনিবলৈ পাইছিল কোৱেশ্চনটো হ'ব হেতু what he sees and hears in his dream উত্তৰটো হ'ব the poet hears the sound of the song of the crickets. প্ৰথমতে
the poet hears the sound of the songs of the crickets. Cricket বিলাকে গোৱা গীতৰ শব্দ তেওঁ শুনিবলৈ পায়। Next, he sees the cloudy morning. He sees the cloudy morning. Cloudy means the sky is not cloudy, but in the morning the sky is covered with some mist. So he feels the sky is cloudy. He sees the cloudy morning. He sees the cloudy morning. He sees the linnets birds. He sees the linnets birds. Linnets birds flying in the evening sky. Flying in the evening sky. He sees linnets birds flying in the evening sky. He sees the purplish glow. He sees the purplish glow of the sun. In the afternoon. Purplish glow of the sun in the afternoon. He sees the glimmer stars. He sees the glimmering stars. Sees the glimmering stars at night. Night time. The কথাটো হল যে কবিয়ে কি শব্দ শুনিবলৈ পাইছিল আৰু কি দৃশ্য তেওঁ চাবলৈ পাইছিল। কি শুনিবলৈ পাইছিলে? The poet hears the sound of the songs of the cricket, and he hears the sound of the linnets birds. He hears the linnets birds flying in the sky. He sees the cloudy morning. Sound of the song of the bird crickets. He hears linnets birds flying in the sky. He sees purplish glow of the sun in the afternoon, and he sees the glimmering stars at night time. All this makes him peaceful. All these makes him peaceful. The question to Hobo, what he sees and hears in his brain effect on him. The poet hears the sound of the songs of the crickets. He hears linnets birds flying in the evening sky. He sees the purplish glow of the sun in the afternoon. He sees the glimmering stars at night time. All this makes him peaceful. এই সকলোবিলাকে তেওঁ শান্তি দিয়ে। তেওঁ যিবিলাক দেখে, যিবিলাক শুনিবলৈ পায়, তাৰ সেই দৃশ্যবিলাকে আৰু সেই শব্দবিলাকে তেওঁক শান্তি দিয়ে।
The next question to what he hears in his heart's core when he is far away from Innisfree. তেওঁ Innisfree পৰা যেতিয়া তেওঁ দূৰত থাকিলে কি শব্দটো তেওঁৰ হৃদয়ৰ নিভৃতত শুনিবলৈ পায় what he hears in his heart's core. What he hears in his heart's core when he is far away from Innisfree. উত্তৰটো হ'ব he hears the lake water lapping with আমি দ্বিতীয় স্তবকৰ যেটা সম্ভাব্য কোৱেশ্চনকেইটা আলোচনা কৰিছোঁ প্ৰথমটো হৈছে what he hears in his heart's core when he is far away from Innisfree. আমি দ্বিতীয় স্তবকৰ কোৱেশ্চনকেইটা আলোচনা কৰি গ'লো ইতিমধ্যে আৰু এতিয়া 3 নম্বৰ যেটো মানে স্তবক থাৰ্ড স্তবকৰ কোৱেশ্চন প্ৰথমটো হৈছে what he hears in his heart's core. এটো কবিতাৰ ভিতৰত থকা এটা প্ৰশ্ন তেওঁ অন্তৰৰ নিভৃতৰ পৰা কি শব্দ শুনিবলৈ পায় কবিয়ে কি শব্দ শুনিবলৈ পায় ইয়াৰ উত্তৰটো হৈছে he hears the lake water হ্ৰদৰ পানীখিনিৰ শব্দ শুনা পায় lapping with low sounds কোমল শব্দৰে ঘহনি খোৱা by the shore পাৰত হ্ৰদটোৰ পাৰত মৃদু শব্দৰে ঘহনি খোৱা হ্ৰদটোৰ পানীখিনিৰ শব্দ তেওঁ শুনিবলৈ পায় Number 3 lake water lapping with low sounds. What pictures draw these words? হ্ৰদৰ পানীখিনিয়ে পাৰত খুন্দা খাই কোমল শব্দ মৃদু শব্দ সৃষ্টি কৰে What pictures draw these words? What pictures draw? এই যে হ্ৰদৰ পানীখিনিয়ে পাৰত ঠেকা খাই কোমল শব্দ সৃষ্টি কৰে ই কি প্ৰতিচ্ছবি আমাৰ মনলৈ আনে What pictures draw these words to our minds? আমাৰ মনলৈ কি প্ৰতিবিম্ব কঢ়িয়াই আনে These words draw an image. এই শব্দবিলাকে এটা প্ৰতিবিম্ব আনে মনত এটা প্ৰতিবিম্ব and also create the sounds আৰু লগতে এটা শব্দও সৃষ্টি কৰে এটা প্ৰতিবিম্বৰ লগতে এটা শব্দ সৃষ্টি কৰে of the lake water striking against the shore. Lake water খিনিয়ে হ্ৰদৰ পানীখিনিয়ে পাৰত ঠেকা খোৱাৰ শব্দটোৰ লগতে এটা প্ৰতিচ্ছবি আমাৰ মনলৈ বা মানস পটলৈ কঢ়িয়াই আনে Next question How does peace comes to Innisfree? Peace comes slowly and gradually. আর শান্তি লাহে লাহে ক্ৰমান্বয়ে আৰু লাহে লাহে শান্তি আহে Where is the poet standing? কবিজন ক'ত থিয় হৈ আছে The poet is standing on the roadway or on the pavements of grey color. কবিজন হয় কোনোবা মহানগৰৰ ৰাস্তাত বা পেভমেন্টত তেওঁ থিয় হৈ আছে Number 6 How does peace enter the hearts of peasant? তাৰ কৃষকৰ
ঘৰবিলাকত শান্তি কেনেকৈ সোমায় peace enters the hearts of peasants through the morning dewdrops ৰাতিপুৱাৰ কুঁৱলী পৰাৰ দৰে টুপ টুপকৈ তাৰ peasants বিলাকৰ ঘৰবিলাকত শান্তি সোমায় Number 7 what does ministry symbolize answer ministry symbolizes a place of peace and tranquility What does ministry symbolize? Ministry symbolizes a place of peace and tranquility. The symbol মানে ministry হয় ministry নামৰ যিটো ঠাই ইয়াৰ প্ৰতীকী অৰ্থত ইয়াৰ অৰ্থটো কি হুচাই আচলতে ইয়াৰ অৰ্থটো হৈছে ministry symbolizes a place of peace and tranquility. শান্তি আৰু নিৰ্জনতাৰ বেষ্টিত এডোখৰ ঠাই এতিয়া আমি কেইটামান কুৱেশ্যন ডিছকাছ কৰিবৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে ডিছকাছ কৰিব বা ঘৰত কৰিব তাৰ কাৰণে আমি কেইটামান কুৱেশ্যন আজি তেওঁলোকক দিম হোমৱৰ্ক হিচাপে কবিতাটো ভালকৈ পঢ়ি তেওঁলোকে এই কুৱেশ্যন কেইটাৰ এনচাৰ কৰিবলৈ উত্তৰ দিবলৈ চেষ্টা কৰিব লাগিব মই এটা কুৱেশ্যন লিখি দিছোঁ মই প্ৰথম পেৰাগ্ৰাফটোৰ পৰা প্ৰথম স্তবকৰ পৰা হ'ব পৰা এটা কুৱেশ্যন Number 1 why does the poet want to go to ministry Number 2 why does the poet wish to stay at ministry why does the poet wish to stay at ministry Number 3 what did the poet hear what did the poet hear Number 4 and I shall have some peace there and I shall have some peace there for peace comes dropping slow and peace comes dropping slow. What does the word there in the above lines refer to? Number 1. What does the word
What does the word there in the above line What does the word there in the above line refer to? Next, what does the poet wish to build at Innisfree? What does the poet wish to build in Innisfree? Why does the poet want to go to Innisfree? A question to hobo. Teo kyo Innisfree loi jai. Why does the poet want to jabo bisare? Why does the poet want to go? Because the poet wants to go to Innisfree to enjoy its natural beauty and he wants some peace there. Next, why does the poet wish to stay at Innisfree? Why does the poet wish to stay at Innisfree? The poet wants peace. The poet wants peace. Teo hanti bisare. And he wishes to go there always day and night. Now he is living in the city, but he is eager to go to Innisfree to take the pleasure in the amidst the natural beauty. What did the poet hear? The poet heard the sound of the cricket songs. And I shall have some peace there, and peace comes dropping slow. Kobitar at a line. A line to the question hoise. What does the word there in the above line refer to? What does the word there in the above line refer to? A there শব্দটোৱে ওপৰৰ এই there শব্দটোৱে কি বুজাইছে? The there refers to Innisfree. There শব্দটোৱে Innisfree নামৰ ঠাইডোখৰ বুজাইছে. What does the poet wish to build in Innisfree? কবিয়ে Innisfree কি নিৰ্মাণ কৰাৰ কথা চিন্তা কৰিছে? He will arise and go there and build a small cabin. এটা এটা সৰু cabin বনাব. Made of wattles and clay. Clay আৰু wattles লগাই পেলাই তেওঁ এটা সৰু cabin তাত বনাব আৰু তাত তেওঁ কিছুমান bean গছ ৰুব. He will have some bean there. আৰু এটা মৌ থাকিবৰ কাৰণে মৌমাখি থাকিবৰ কাৰণে মৌ বাহ ৰাখিব. Hive for the honey bee. তাৰ মাজত মৌমাখিৰ গুণগুণনিৰ শব্দৰ মাজত তেওঁ অকলহৰে শান্তিৰে বসবাস কৰিব. এতিয়া এই কুৱেশ্যন কেইটা আমি ঘৰত কৰিবলৈ চেষ্টা কৰিব লাগিব. মই ছাত্ৰ ছাত্ৰীসকলক মই ক'ব বিচাৰিছোঁ যে আমি যিখিনি কুৱেশ্যন এতিয়া আমি আলোচনা কৰিলোঁ বা কবিতাটো যিখিনি বস্তু আমি আলোচনা কৰিছোঁ সেইখিনি নিজে পঢ়িব লাগিব. আচলতে নিজে কবিতাটো ভালদৰে ৰিচাইট কৰিব লাগিব. ৰিচাইট কৰি পেলাই
তাৰ টান যিবিলাক শব্দ নুবুজা শব্দখিনি আমি অৰ্থখিনি উলিয়াই ল'ব লাগিব উলিয়াই লৈ এই কুৱেশ্যনখিনি প্ৰশ্নখিনি উত্তৰ কৰিবলৈ আমি চেষ্টা কৰিব লাগিব ইয়াতকৈ আৰু কিছুমান কুৱেশ্যন আছে আমি যিখিনি কুৱেশ্যন ইয়াত ডিছকাছ কৰিব পৰা হোৱা নাই আৰু সময়ৰ প্ৰতি আমি লক্ষ্য ৰাখি পেলাই মোটামুটিকৈ পৰীক্ষাত আহিব পৰাকৈ পৰীক্ষাত আমি লিখিব পৰাকৈ কেইটামান কুৱেশ্যন আলোচনা কৰিছোঁ ইয়াৰ বাহিৰেও কিছুমান কুৱেশ্যন আছে যিবিলাক আমি আলোচনা কৰিবলৈ পাম যিখিনি আমি উত্তৰ কৰিবৰ কাৰণে চেষ্টা কৰিব লাগিব পুনৰবাৰ মই ছাত্ৰ ছাত্ৰীসকললৈ মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকে তেওঁলোকৰ সময় এই লকডাউনৰ সময়খিনিত এই গোটেই কামখিনি মানে শিক্ষাৰ যিখিনি তেওঁলোকৰ কৰ্তব্য ছাত্ৰ হিচাপে অধ্যয়নৰ যি কৰ্তব্য এই অধ্যয়নটো তেওঁলোকে পোনপটীয়াকৈ বিদ্যালয়ৰ পৰা যেতিয়া পোৱা নাই তেনেস্থলত এই আমি হোৱাটছআপ হওক বা ফেচবুক হওক ৰেডিঅ' টেলিভিশ্যন যিয়ে নহওক লাগে এই মাধ্যমৰ যোগেদি আমি কেনেকৈ শিক্ষা গ্ৰহণ কৰিব পাৰোঁ যিবিলাক ব্যৱস্থা আমাৰ হাতত আছে সেইখিনি আমি ল'বলৈ যৎপূৰ্ণ আছে চেষ্টা চলাব লাগিব আমি যিটো পৰিৱেশ পৰিস্থিতিত আছোঁ বৰ্তমান এই পৰিৱেশ পৰিস্থিতিত আমি এজন শিক্ষকক পোনপটীয়াকৈ আগৰ দৰে লগ নাপাম গতিকে পাঠটো কিমানলৈকে নিজে আয়ত্ত কৰিব পৰা যায় অধ্যয়ন কৰি কিমানলৈকে নিজে আয়ত্ত কৰিব পৰা যায় এইখিনিৰ ওপৰত আমি প্ৰত্যেকে গুৰুত্ব আৰোপ কৰিব লাগিব যিখিনি পৰা নাযায় সেইখিনিহে আমি শিক্ষকলৈ বাট চাই মানে ৰাখি থ'ব লাগিব শিক্ষকৰ লগত আমি ডিছকাছ কৰিবৰ কাৰণে যে কিছুমান গল্প উপন্যাস কবিতা ইত্যাদিবিলাক আমি নিজে পঢ়োঁ তাত আমাক কোনো শিক্ষকে নপঢ়ায় নুবুজায় কিন্তু তেনেকৈ পঢ়িও আমি এটা গল্পৰ অৰ্থ বুজি পাওঁ ঠিক তেনেকৈ আমাৰ পাঠ্যপুথিৰ যিবিলাক মানে বিষয় পাঠ্যপুথিৰ যিবিলাক আমাৰ লেচন আছে পাঠ আছে এইবিলাক আমি নিজে পঢ়িবলৈ চেষ্টা কৰিব লাগিব বিশেষকৈ ইংৰাজীৰ যিবিলাক পাঠ এইবিলাক আমি নোৱাৰা শব্দবিলাক ডিক্সনেৰীত আমি পাম ডিক্সনেৰীত আমি চাবলৈ শিকিব লাগিব ডিক্সনেৰীৰ যোগেদি আমি টান শব্দকেইটাৰ অৰ্থ উলিয়াই লেচনটো পঢ়ি তাৰ প্ৰতিটো পেৰেগ্ৰাফৰ অৰ্থখিনি প্ৰতিটো পেৰেগ্ৰাফৰ পৰা কি প্ৰশ্ন হ'ব পাৰে সেই প্ৰশ্নখিনি উত্তৰ কৰিবলৈ আমি নিজে চেষ্টা কৰিব লাগিব আৰু শেষত আমি এই আমাৰ পাঠদান যি কাৰ্যসূচী নিয়মীয়াকৈ আজি কিছুদিন ধৰি ডিমৌ আঞ্চলিক ছাত্ৰ সন্থাৰ যোগেদি আমাৰ ডিমৌ অঞ্চলত চলি আছে আমি ইতিমধ্যে ভালেমান ছাত্ৰ ছাত্ৰীৰ পৰা সঁহাৰি লাভ কৰিছোঁ সঁহাৰি পাইছোঁ আৰু বহুত ছাত্ৰ ছাত্ৰী ইতিমধ্যে এই ব্যৱস্থা ল'বলৈ আগবাঢ়ি আহিছে আমি প্ৰত্যেককে আমাৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে আমাৰ ডিমৌ আঞ্চলিক ছাত্ৰ সন্থাকো তেওঁলোকৰ যি উদ্যোগ প্ৰশংসনীয় পদক্ষেপ তালৈকো আমি আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ